নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হোষ্ট শ্যামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে শ্যামন্তস ব্লগ। আজি ৰবিবাৰ আৰু আগষ্ট মাহৰ প্ৰথম ৰবিবাৰ। আপোনালোকলৈ লৈ আনিছোঁ আপোনাৰ মন্তব্য, আপোনালোকৰ অতি মৰমৰ অনুষ্ঠান আপোনাৰ মন্তব্য। বন্ধুসকল, অনুষ্ঠানটো আৰম্ভণি কৰাৰ পূৰ্বে মই আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকৰ অশেষ সঁহাৰিৰ ফলত মোৰ এই আপোনাৰ মন্তব্য অনুষ্ঠান সফল হৈছে। আপোনালোকে যথেষ্ট সঁহাৰি দিছে আৰু মন্তব্য, নতুন নতুন মন্তব্য সদায় আহিব ধৰিছে। যিকেইজনে ৰেগুলাৰ মন্তব্য কৰে তেওঁলোকেও মন্তব্য আগবঢ়াইছে। গতিকে মই আপোনালোকৰ ওচৰত চিৰণী ইমান সহযোগ আগবঢ়োৱাৰ বাবে আপোনালোকৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ মন্তব্য শিতানৰ প্ৰথম মন্তব্যটো ল'ব গৈছোঁ। এই মন্তব্যটো কৰিছে ৰাইজিং আইকন বেন নামৰ চেনেলটোৱে আৰু হোম ব্লগ টু, মোৰ যিটো ঘৰৰ ভিতৰৰ ফালে কৰা ব্লগ আছিলে, তাত ঘৰৰ ভিতৰৰ ফালে নহয়, ফিটিংছৰ বিষয়ে, খিৰিকীৰ কিছুমান, সেই ব্লগটোৰ ওপৰত মন্তব্য কৰিছে, দিয়া চলিউশ্যন বুলি কৈছে। ধন্যবাদ ৰাইজিং আইকন বেণ্ড ধুনীয়া মন্তব্য কৰাৰ বাবে আৰু চেনেলটো ভিজিট কৰাৰ বাবে। এই মন্তব্যটো লৈছোঁ দাস চাইকেল এণ্ড ভেন ৰিপেয়াৰিং নামৰ চেনেলটোৰ পৰা আহিছে আৰু আপডেটছ নামৰ ভিডিঅ'টোত কৰিছে, বিগ লাইক বুলি মন্তব্য কৰিছে আৰু ইমজি এটা দিছে হাৰ্টৰ। ধন্যবাদ দাস চাইকেল এণ্ড ভেন ৰিপেয়াৰিং ধুনীয়া মন্তব্য কৰাৰ বাবে, লগতে চেনেলটো ভিজিট কৰাৰ বাবে। এই মন্তব্যটো লৈছোঁ ADN পাবজি গেমিং নামৰ চেনেলটোৰ পৰা আহিছে আৰু হাউ টু গেট ফাৰ্ষ্ট 100 ইউটিউব ছাবস্ক্ৰাইবাৰ নামৰ যিটো মোৰ ভিডিঅ' আছিলে, পুৰণা ভিডিঅ' আপোনালোকে যদি চোৱা নাই চাবগৈ। আৰু মোৰ চেনেলত যেতিয়া 100 ছাবস্ক্ৰাইবাৰ হৈছিলে তেতিয়া মই এই ভিডিঅ'টো আপলোড কৰিছিলোঁ আৰু তেখেতে লিখিছে নাইচ, ধন্যবাদ ADN পাবজি গেমিং। ADN পাবজি গেমিঙে আৰু এটা ভিডিঅ'ৰ ওপৰত দিছে, মাই হোম ব্লগ টু নামৰ ভিডিঅ'টোৰ ওপৰত দিছে, নাইচ, ধন্যবাদ ADN পাবজি গেমিং। তাৰ পিছৰ মন্তব্যটো লৈছোঁ জিতু তালুকদাৰ। জিতু তালুকদাৰ বন্ধুসকল মোৰ এজন নিয়মীয়া ভিউৱাৰ আৰু তেওঁ মোৰ ছাবস্ক্ৰাইবাৰো হয় আৰু তেখেতে মোৰ ভিডিঅ'সমূহত ধুনীয়া ধুনীয়া মন্তব্য কৰি যায়, ৰেগুলাৰলি কৰে, প্ৰায় প্ৰত্যেকটো ভিডিঅ'তে তেখেতৰ মন্তব্য থাকেই। আৰু তেখেতেও এই ভিডিঅ'টোত কৰিছে মাই হোম ব্লগ টু চুইট হোম আৰু এইটোত লিখিছে মজ্জা শ্যামন্ত দা, ধন্যবাদ জিতু তালুকদাৰ ধুনীয়াকৈ মন্তব্য কৰাৰ বাবে। পৰৱৰ্তী মন্তব্যটো লৈছোঁ আৰু এজন মোৰ ৰেগুলাৰ ভিউৱাৰ ছাবস্ক্ৰাইবাৰ দুনিয়া জেবমে, তেখেত বাহিৰৰ অসমীয়া ভালকৈ বুজি পায়। আপোনালোকে যদি চেনেলটো ভিজিট কৰা নাই চাব, ধুনীয়া ধুনীয়া ভিডিঅ' দি আছে। ছেল্ফ হেল্প ইজ দ্য বেষ্ট ইন এভৰিথিং, বিগ লাইকছ, আৰু তেখেতে হোম ব্লগটো নামৰ ভিডিঅ'টোত দিছে। ধন্যবাদ ধুনীয়া জেবমে ধুনীয়া মন্তব্য কৰাৰ বাবে আৰু এনেকৈ আগলৈ মন্তব্য কৰি যাব বুলি আশা থাকিল। মোৰ আৰু এজন খুব ছাপৰ্টাৰ, ৰেগুলাৰ ভিউৱাৰ আৰু ছাবস্ক্ৰাইবাৰ, তেখেতে মোৰ ভিডিঅ'বোৰ চাই ধুনীয়া ধুনীয়া মন্তব্য কৰে, তেখেত গুৱাহাটীৰ প্ৰণৱ বৈশ্য। আপোনালোকে চেনেলটো যদি ভিজিট কৰা নাই কৰিব। তেখেতে 1000 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিছে খুব কম দিনৰ ভিতৰতে। তেখেতৰ বন্ধুসকল, আগতেও এটা চেনেল আছিলে প্ৰণৱ ব্লগ বুলি আছিলে, এইটো কিবা এটা কাৰণত বন্ধ হৈ গ'ল আৰু পিছত নতুনকৈ তেওঁ প্ৰণৱ বৈশ্য বুলি এটা খুলিছে আৰু এই চেনেলটো ইতিমধ্যে 1000 সম্পূৰ্ণ কৰিছে। গতিকে আপোনালোকে এবাৰ চেনেলটো যদি চোৱা নাই ভিজিট কৰিব। তেখেতে লিখিছে ভাল লাগিল দাদা, ধন্যবাদ প্ৰণৱ বৈশ্য, আৰু তেখেতে এই মন্তব্যটো হোম ব্লগ টু নামৰ ভিডিঅ'টোত কৰিছে। জিতু তালুকদাৰে পুনৰ মন্তব্য কৰিছে হোম ব্লগ প্ৰথম খণ্ডটোত আৰু তেখেতৰ মন্তব্যটো ধুনীয়া, ধন্যবাদ জিতু তালুকদাৰ। পূৰ্বে মই কৈছিলোঁ তেখেত এজন মোৰ চেনেলৰ নিয়মীয়া ছাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰ্ছ হয়। আৰু এজন মোৰ নিয়মীয়া ভিউৱাৰ্ছ, তেখেতেও হোম ব্লগ প্ৰথম খণ্ডটোত কৰিছে, দুনিয়া জেবমে, নাইচ আপলোড বুলি কৈছে, ধন্যবাদ দুনিয়া জেবমে।
প্ৰণৱ বৈশ্য ফাৰ্ষ্ট লাইক ফাইভ তাৰমানে ফাইভ ফিফ লাইক কৰিছে হোম ব্লগ প্ৰথম খণ্ডত নাম ভিডিঅ'টো, ধন্যবাদ প্ৰণৱ বৈশ্য। আৰু প্ৰণৱ বৈশ্যৰ দ্বিতীয় মন্তব্যটো আহিছে হোম ব্লগ প্ৰথম খণ্ড ভিডিঅ'টোত, বহুত ভাল লাগিল, এনেকৈ পৰা কামখিনি নিজে কৰিব লাগে, ময়ো কৰোঁ, ধন্যবাদ উৎসাহজনক মন্তব্য দিয়াৰ বাবে। এনেকুৱা ধৰণৰ মন্তব্য পালে মই উৎসাহিত হওঁ, ভাল লাগিলে। মোৰ আৰু এজন ভিউৱাৰ আৰু ছাবস্ক্ৰাইবাৰ দেৱাশীষ ভিডিঅ', তেখেত বিশ্বনাথ চাৰিআলিৰ হয় আৰু পঢ়ি আছে হোম ব্লগ প্ৰথম খণ্ডটোত তেখেতে মন্তব্য কৰিছে, ভাল লাগিল দাদা ফোৰ্থ লাইক বুলি কৈছে, ধন্যবাদ দেৱাশীষ ভিডিঅ', ধুনীয়া মন্তব্য কৰাৰ বাবে। মোৰ আৰু এজন ৰেগুলাৰ ভিউৱাৰ আৰু ছাবস্ক্ৰাইবাৰ আছামিজ জি কে চেনেল আৰু হোম ব্লগ প্ৰথম খণ্ড তেখেতেও লিখিছে, ভাল লাগিল, ধন্যবাদ আছামিজ জি কে চেনেল, ধুনীয়া মন্তব্য কৰাৰ বাবে। মোৰ আৰু এজন ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ কৈছোঁ, আজি প্ৰায়খিনি ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ আহি আছে, এছ দাস 27 ৰেপ নামৰ চেনেলটোৰ পৰা আহিছে, তেওঁ মোৰ এজন ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ হয়, ভিউৱাৰ হয়। তেখেতে হোম ব্লগ প্ৰথম খণ্ডত মন্তব্য দিছে, নাইচ, ধন্যবাদ এছ দাস 27 ৰেপ। তেখেতে আৰু এটা ভিডিঅ'ৰ ওপৰত মন্তব্য দিছে এছ দাস 27 ৰেপে, নাইচ ব্ৰ' বুলি কৈছে, হলঠেগত ৰঙা চীন। বন্ধুসকল, ভাৰত আৰু চীন দেশৰ মাজত বৰ্তমান সম্বন্ধটো খুব তিতাকেহাৰ মাজেৰে পাৰ হৈছে বিভিন্ন কাৰণত, আৰু যিকোনো মুহূৰ্ততে যুদ্ধৰ ফালে যাব পাৰে, আৰু সেই সম্ভাৱনাসমূহক লৈয়ে মই এটা ভিডিঅ' বনাইছিলোঁ। এই ভিডিঅ'টোত তেখেতে নাইচ ব্ৰ' বুলি কৈছে, যদি আপোনালোকে চোৱা নাই চাই ল'ব, হলঠেগত ৰঙা চীন নামৰ ভিডিঅ'টো। জিতু তালুকদাৰে আকৌ মন্তব্য কৰিছে হলঠেগত ৰঙা চীন নামৰ ভিডিঅ'টোত, নাইচ, ধন্যবাদ জিতু তালুকদাৰ। প্ৰণৱ বৈশ্যও হলঠেগত ৰঙা চীন নামৰ ভিডিঅ'টোত মন্তব্য কৰিছে, বহুত ধুনীয়া কথা ক'লে দাদা, ধন্যবাদ প্ৰণৱ বৈশ্য। হলঠেগত ৰঙা চীন নামৰ ভিডিঅ'টোত প্ৰণৱ বৈশ্য সুপ্ৰভাত দিছে, ধন্যবাদ প্ৰণৱ বৈশ্য, এতিয়া শুভ সন্ধ্যা দিছোঁ। বন্ধুসকল, মোৰ এজন ৰেগুলাৰ ভিউৱাৰ আৰু ছাবস্ক্ৰাইবাৰ শংকুল দত্ত, তেখেতৰ চেনেলটোৰ নাম মিক্সিং ভিডিঅ' শংকুল দত্ত, আৰু তেখেতে মন্তব্য কৰিছে আপোনাৰ মন্তব্য 14 নামৰ ভিডিঅ'টোত, আৰু তেখেতৰ এটা অভিযোগ আছিলে, তেখেতৰ পুৰণি ভিডিঅ'সমূহত মন্তব্য লোৱাৰ ওপৰত কৈছিলে, আপোনাৰ ইমান পুৰণি কমেণ্টবোৰ এটা আপলোড কৰিছে যে ৰিচেণ্ট কমেণ্টবোৰ ৰিপ্লাই দিব আকৌ। বন্ধুসকল, বিশেষকৈ শংকুল দত্ত, চাওক আজি মই ৰিপ্লাইও দিছোঁ, আচলতে সেইদিনাই ৰিপ্লাই দিছিলোঁ, কিন্তু ভিডিঅ' বনাব পৰা নগৈছিল, কাৰণ কিছুমান মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ আৰু ছাবস্ক্ৰাইবাৰে অনুৰোধ কৰিছিলে আগৰ মন্তব্যসমূহ ল'ব লাগে বুলি, সেইকাৰণে মই লৈছিলোঁ। বন্ধুসকল, এতিয়াৰ পৰা এটা কাম কৰিম, ৰেগুলাৰ যিটো ৰবিবৰীয়া শিতান থাকে, তেতিয়া মই ৰেগুলাৰ আপোনালোকৰ কাৰেণ্ট মন্তব্যখিনি লৈ ল'ম, তাৰ লগতে দুই এটা পুৰণা, যদি সম্ভৱ হয় পুৰণা এপিছ'ডৰ মন্তব্য ল'ম, আৰু স্পেচিয়েলি ডেডিকেটেড দুই এদিনৰ ভিতৰত, কোনো ফিক্স ডেট নাথাকিব, সপ্তাহৰ যিকোনো দুই এদিনৰ ভিতৰত পুৰণা চেনেল যিসমূহ, পুৰণা ভিডিঅ' যিসমূহ আছে মোৰ, পুৰণা ভিডিঅ'সমূহৰ মন্তব্য মই ল'বলৈ যত্ন কৰিম, যাতে আপোনালোকৰ মন্তব্যসমূহ মই ল'ব পাৰোঁ আৰু চেনেলবিলাক প্ৰম' কৰি যাব পাৰোঁ। আপুনি নিশ্চয় সুখী হ'ব শংকুল দত্ত, আপোনাৰ মন্তব্যটো আজি মই লৈছোঁ, যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে কেনে পালে জনাব পৰৱৰ্তী ভিডিঅ'ত মন্তব্য কৰি। আৰু যিটো তালুকদাৰ তেখেতে লিখিছে আপোনাৰ মন্তব্য 14ত, ধুনীয়া, ধন্যবাদ যিটো তালুকদাৰ। বন্ধুসকল, দুনিয়া জেবমে নামৰ চেনেলটোৰ পৰা পৰৱৰ্তী মন্তব্যটো আহিছে, আপোনাৰ মন্তব্য 14 নামৰ ভিডিঅ'টোত কৰিছিলে আৰু তেখেতে লিখিছিলে নাইচ আপলোড বুলি। বন্ধুসকল, স্পেচিয়েলি ধুনীয়া জেবমে, ধন্যবাদ ইমান ধুনীয়া মন্তব্য কৰাৰ বাবে। প্ৰণৱ বৈশ্যই কাহিনীটো ভাল লাগিল বুলি লিখিছিলে আপোনাৰ মন্তব্য 14 নামৰ ভিডিঅ'টোত, ধন্যবাদ প্ৰণৱ বৈশ্য। আপোনাৰ মন্তব্য 14ত আছামিজ টিপছ এণ্ড ট্ৰিক, বন্ধুসকল, এওঁ মোৰ এজন ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ আৰু ভিউৱাৰ হয় আৰু তেখেতে নাইচ বুলি ৰিপ্লাই দিছে, ধন্যবাদ আছামিজ টিপছ এণ্ড ট্ৰিকছ। অল ইন ওৱান ৰোষ্টাৰ নামৰ চেনেলটো, লন মইং ব্লগ, তেখেতে ইমজি দিছিল আৰু ইমজিটো মোৰ তাত ডিছপ্লে ভালকৈ হোৱা নাই, ধন্যবাদ ইমজি দিয়াৰ বাবে আৰু চেনেলটো ভিজিট কৰাৰ বাবে।
আসামিজ টিপস এন্ড ট্রিক্স নাইস বলে দিছে কিউ এন এ প্রণব বৈশ্য বন্ধুসকল। প্রণব বৈশ্য গুৱাহাটীর এজন মোৰ সাবস্ক্রাইবার ভিউয়ার, তেখেতৰ লগত মই কিউ এন এ বলে অনুষ্ঠান এটা আরম্ভ করেছিল আর পাতনি মেলিছিল। আপনাদের যোনে যোনে মোৰ লগত কিউ এন এ কৰিবলৈ আগ্ৰহী আপোনালোকে কমেন্ট ছেকশ্যন কৰি জনাব, মোক হোৱাটছআপ নম্বৰত মেছেজ কৰিলেও হ'ব, মই আপোনালোকৰ লগত এটা এটা কিউ এন এ বনাবলৈ যত্ন কৰিম। ৰিটুজ দা ব্লগিং নামৰ চেনেলটোৰ পৰা আহিছে কিউ এন এ উইথ প্ৰণৱ বৈশ্য, সো নাইচ ভিডিঅ'। ধন্যবাদ ৰিটুজ দা ব্লগিং, ধুনীয়া মন্তব্য কৰাৰ বাবে আৰু চেনেলটো ভিজিট কৰাৰ বাবে। কিউ এন এ উইথ প্ৰণৱ বৈশ্য ধুনীয়া জেব মে লিখিছে, নাইচ প্ৰেজেণ্টেশ্যন, আই লাইকছ ইটছ কণ্টেণ্ট, বিগ লাইক। বন্ধুসকল, সাম্প্ৰতিক সময়ত পৰিস্থিতিত চীনা সামগ্ৰী বৰ্জন, চীনা এপছৰ আমি আনইনষ্টল ইত্যাদিসমূহৰ বিষয়ৰ ওপৰত এটা কিউ এন এ কৰিছিলোঁ প্ৰণৱ বৈশ্য চেনেলটোৰ লগত, আৰু সেই কণ্টেণ্ট আৰু বিষয়ৰ ওপৰত তেখেতে ভাল লগা বুলি কৈছে দুনিয়া জেবমে। ধন্যবাদ দুনিয়া জেবমে, ধুনীয়া মন্তব্য কৰাৰ বাবে। কিউ এন এ উইথ প্ৰণৱ বৈশ্য, বহুত ভাল লাগিল আপোনাৰ চেনেলত আহিব পাই, ধন্যবাদ। আচলতে সহযোগ কৰাৰ বাবে ধন্যবাদ মই দিছোঁ। বিমল চুতীয়া নামৰ চেনেলটোৰ পৰা আহিছে কিউ এন এ উইথ প্ৰণৱ বৈশ্য নামৰ ভিডিঅ'টোত, কথাখিনি ভাল লাগিল দাদা, ধন্যবাদ বিমল চুতীয়া চেনেলটো ভিজিট কৰাৰ বাবে, লগতে ধুনীয়া মন্তব্য কৰাৰ বাবে। ডি এক্সে মিউজিক নামৰ চেনেলটোৰ পৰা কৰিছে আপলোড নামৰ ভিডিঅ'টোত কৰিছে, নাইচ ওৱান ব্ৰ, ধন্যবাদ ডি এক্সে মিউজিক। ধুনীয়া জেব মে আপলোড নামৰ ভিডিঅ'টোত কৰিছে, নাইচ আপডেট, ধন্যবাদ ধুনীয়া জেব মে। লাইভ ফ্ৰম নামৰ চেনেলটোৱে কৰিছে আপলোড নামৰ ভিডিঅ'টোত, আপোনাৰ যদি হৃদয়ে কান্দিছে চোৱা নাই চাই লোৱা বন্ধুসকল, তেখেতে অনুৰোধ এটা কৰিছে। তেখেতৰ ভিডিঅ'সমূহ অলপ ধুনীয়া হয়, আপোনালোকে গৈ চেনেলটো ভিজিট কৰিব আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ লাইভ ফ্ৰম। এন লৰাই কৰিছে, নাইচ ভিডিঅ' আপলোড নামৰ ভিডিঅ'টোত তেখেতে মন্তব্য দিছে আৰু ধন্যবাদ এন লৰা ধুনীয়া মন্তব্য কৰাৰ বাবে। এছ দাস 27 ৰেপ নামৰ চেনেলটোৱে আপলোড আপডেট নামৰ ভিডিঅ'টোত দিছে, গুড ব্ৰ, ধন্যবাদ এছ দাস 27 ৰেপ। আপডেটৰ ওপৰত আৰু এটা মন্তব্য আহিছে, দেৱাশীষ ভিডিঅ' ভাল লাগিল দাদা, লাইক কৰি দিলোঁ, ধন্যবাদ দেৱাশীষ ভিডিঅ'। আপডেটৰ ওপৰত পৰৱৰ্তী মন্তব্যটো লৈছোঁ, প্ৰণৱ বৈশ্য চেনেলৰ সুপ্ৰভাত দাদা, ধন্যবাদ প্ৰণৱ বৈশ্য। বন্ধুসকল, এইটো আপোনাৰ মন্তব্য তেৰ নামৰ চেনেলটোত কৰিছে আনা, লেটছ গেট একুৱাইণ্টেড, গ্ৰোভি বুলি লিখিছে, 0.5 গ্ৰোভি, ধন্যবাদ আনা ধুনীয়া মন্তব্য কৰাৰ বাবে, লগতে চেনেলটো ভিজিট কৰাৰ বাবে। আপোনাৰ মন্তব্য তেৰত ধুনীয়া জেবমে নামৰ চেনেলটোৱে কৰিছে, আই এনজয় ৱাটচিং ইয়ৰ ভিডিঅ', বিগ লাইক, ধন্যবাদ ধুনীয়া জেবমে। জিতু তালুকদাৰে আপোনাৰ মন্তব্য তেৰত কৰিছে, ভাল লাগিল দাদা, ফ'ৰ্থ লাইক, ধন্যবাদ জিতু তালুকদাৰ। ৰুবেন মহন্তই কৰিছে একেই আপোনাৰ মন্তব্য তেৰত, নেক্সট লেভেল, ধন্যবাদ ৰুবেন মহন্ত। বন্ধুসকল, আজি মই আচলতে অলপ গাৰ্ডেনিঙৰ কামত কৰিলোঁ, মোৰ বোধহয় আপোনালোকে গাৰ্ডেনিং ব্লগটো ইতিমধ্যে পালে, সেইটো দুদিন আগতে কৰা, মই দুই তিনিদিনৰ পৰা গাৰ্ডেনিঙত লাগি আছিলোঁ। যেই প্ৰসংগতে কৈ থৈ দিওঁ যে ঘৰত যথেষ্টখিনি তুলসীৰ পুলি হৈছিলে, য'তে ত'তে হৈছিলে, মই গোটেই পুলিখিনি ধুনীয়াকৈ উঠাই লৈ সেই পিৰালিৰ কাষে কাষে প্ৰায় 3 ফুট দূৰত্বত এজোপা এজোপাকৈ ৰুই দিছোঁ আৰু এটা গাৰ্ডেনিঙৰ প্ৰয়াস কৰিছোঁ, চাকিৰ বাবে নহয়। আৰু পিছফালে যিহেতু মাটিখিনি বৰষুণৰ পানীয়ে উটুৱাই লৈ যায়, গতিকে ভেটিটো ভাঙি যাব পাৰে, সেইটো কাৰণে মই এই ব্যৱস্থাটো লৈছোঁ। আৰু ইয়াৰ আৰু ব্লগ আহিব পৰৱৰ্তী পৰ্যায়ত, তেতিয়া আপোনালোকে গছকেইডাল এটা নিৰ্দিষ্ট উচ্চতাত ওখ হোৱাটো দেখিব। আৰু আগলৈ ব্লগবিলাক চাই থাকিবলৈ যিসকল নতুন ভিউৱাৰ্ছ, তেওঁলোকে মোৰ এই চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়।
পৰৱৰ্তী মন্তব্যটো লৈছোঁ প্ৰণৱ বৈশ্য চেনেলৰ পৰা লাগিছে আহিছে আপোনাৰ মন্তব্য 13 তেখেতে লিখিছে ফাৰ্ষ্ট লাইক বহুত ভাল লাগিল দাদা ধন্যবাদ প্ৰণৱ বৈশ্য ধুনীয়া মন্তব্য কৰাৰ বাবে মনোজ শইকীয়া অসমে লিখিছে হতাশ হৈ এৰি নিদিব 7 নামৰ ভিডিঅ'টোত আপোনাৰ ভিডিঅ'বিলাক কিয় ইমান কম ভিউজ আহে যিহেতু আপোনাৰ ছাবস্ক্ৰাইবাৰ 6K এভব মনোৰঞ্জন দিব পৰা ভিডিঅ' দিব আশা কৰোঁ ভিডিঅ' গ্ৰ' হ'ব ধন্যবাদ মনোজ শইকীয়া অসম আপুনি এটা ঠিকেই কৈছে ময়ো এই কথাটো লক্ষ্য কৰি আছোঁ কিয় ভিডিঅ' কম আহে মই এই বিষয়ে কৈ আছোঁ যে মই প্ৰফেশ্যনত এজন এডভোকেট হয় আৰু যেতিয়া কোৰ্ট খোলা থাকে মই ৰেগুলাৰলি ভিডিঅ' আপলোড কৰি যাব নোৱাৰোঁ যিহেতুকে বৰ্তমান লকডাউন হৈ আছে গতিকে মই এইকেইদিন যথেষ্ট সময় পাইছোঁ আৰু ৰেগুলাৰ আহিছোঁ আৰু এতিয়া অকণমান গ্ৰ' হৈছে ভিডিঅ'সমূহ ৰেগুলাৰ আহিব ধৰিছে কিন্তু ইউটিউবত এটা নিয়ম এলগৰিথিমৰ কাৰণে যেতিয়াৰ পৰা চেনেলটো খোলা হয় আৰু মনিটাইজ হৈ যায় কনষ্টেণ্ট ভিডিঅ' দি থাকিব লাগে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে যদি নিৰ্দিষ্ট সময়টো নিজেই ঠিক কৰি ল'ব লাগে কাৰোবাৰ যদি 3 দিনটো নিৰ্দিষ্ট হয় 3 দিনৰ মূৰে মূৰেই দিব লাগিব আৰু কাৰোবাৰ যদি ডেইলি হয় তো ডেইলি দিব লাগিব যিহেতুকে মই এই ৰুলটো ব্ৰেক কৰিছিলোঁ গতিকে মোৰ মাজৰ ছাবস্ক্ৰাইবাৰখিনিৰ ন'টিফিকেশ্যন যোৱাটো কমি গৈছিলে আৰু তেওঁলোক ডেড ছাবস্ক্ৰাইবাৰ নিচিনা হৈ গৈছিলে তেওঁলোকলৈ হয়তো ন'টিফিকেশ্যন নাযায় গতিকে যিহেতুকে চেনেল পেজত বা ন'টিফিকেশ্যন তেওঁলোকৰ তাত নোযোৱা হ'ল গতিকে তেওঁলোকে ভিডিঅ'সমূহ চাব নোৱাৰা হ'ল আৰু তেওঁলোকৰ ভিউজবিলাক কমি যোৱাত তেওঁলোক যদিও ছাবস্ক্ৰাইব কৰি থৈছে গতিকে মোৰ পৰা ভিউজটো কমকৈ অহা হৈছে তো মই লাগি আছোঁ এই বিষয়ত আশা কৰোঁ সোনকালে এই প্ৰব্লেমটো ছল্ভ হ'ব পিছৰ মন্তব্যটো লৈছোঁ হতাশ হৈ এৰি নিদিব 7 নামৰ ভিডিঅ'টো ধুনীয়া জেব মে নামৰ চেনেলটোৰ পৰা কৰিছে টুডে ইয়ৰ ভিডিঅ' ৱাজ ভেৰি ইনফৰ্মেটিভ নাইচ আপলোড বিগ লাইক ধন্যবাদ ধুনীয়া জেব মে এছ দাস 27 ৰেপ নামৰ চেনেলটোৰ পৰা আহিছে হতাশ হৈ এৰি নিদিব 7ত চ' চুইট ধন্যবাদ এছ দাস 27 ৰেপ যিটো তালুকদাৰে কৰিছে হতাশ হৈ এৰি নিদিব 7ত ধুনীয়া কথা ক'লে কিছুমান লাইক ডান ধন্যবাদ জিতু তালুকদাৰ ধুনীয়া মন্তব্য কৰাৰ বাবে আৰু চেনেলটো ভিজিট কৰাৰ বাবে এছ এইচ ব্লগ বন্ধুসকল এওঁ মোৰ এজন ৰেগুলাৰ ছাবস্ক্ৰাইবাৰ ভিউৱাৰ্ছ হয় আৰু তেখেতে মোৰ ভিডিঅ'সমূহ প্ৰায় ৰেগুলাৰলি চায় প্ৰায়ে মন্তব্য কৰে আৰু হতাশ হৈ এৰি নিদিব 7 নামৰ ভিডিঅ'টোত তেখেতে সুন্দৰ দাদা বুলি কৈছে ধন্যবাদ এছ এইচ ব্লগ প্ৰণৱ বৈশ্য হতাশ হৈ এৰি নিদিব 7 নামৰ ভিডিঅ'টোত কৰিছে খুব ভাল কথা ক'লে দাদা যোৱা 4 দিন আগত মোৰ চাপ কমি গৈছে মোৰ তাতো চাপ কমি গৈছে হতাশ হৈ এৰি নিদিব 7ত ৰুবেন মহন্তই কৰিছে নাইচ ভিডিঅ' ধন্যবাদ ৰুবেন মহন্ত আৰু প্ৰণৱ বৈশ্যৰ মন্তব্য কৰিবৰ বাবে ৰুবেন ৰোহন চৌধুৰী অফিচিয়েলে নাইচ বুলি কৈছে হতাশ হৈ এৰি নিদিব 7 নামৰ ভিডিঅ'টো ধন্যবাদ ৰোহন চৌধুৰী অফিচিয়েল কিশোৰ ছেত্ৰীয়ে ধুনীয়া বুলি কৈছে তিনিচুকীয়াটো চদিয়া নামৰ ভিডিঅ'টোত ধন্যবাদ কিশোৰ ছেত্ৰী তো বন্ধুসকল আজি আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ আৰু আপোনালোকে মন্তব্য কৰি জনাবচোন আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বেছিকৈ চাব বিচাৰে আৰু যিসকলে Q&A-ৰ প্ৰতি আগ্ৰহী হয় মোৰ লগত যোগাযোগ কৰিব ফোন কৰিলেও হ'ব হোৱাটছআপত মেছেজ কৰিলেও হ'ব বা কমেণ্ট কৰিলেও হ'ব মই তেওঁলোকৰ লগত এটা এটা Q&A ভিডিঅ' প্ৰস্তুত কৰিবলৈ যত্ন কৰিম মোৰ যদি ব্লগ চেনেলৰ ভিডিঅ'টো আপোনালোকে ফেচবুক পেজ বা ডেইলিমিশ্যন IGTV চাব বিচাৰে তেতিয়াহ'লে ফেচবুক পেজ লাইক কৰিব ডেইলিমিশ্যন ফ'ল' কৰিব আৰু ইনষ্টাগ্ৰামৰ IGTV-ৰ কাৰণে ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব মোৰ টুইটাৰ হেণ্ডেল ফ'ল' কৰিব আৰু বাকীকেইটা চেনেল হোম পেজত দি থৈ দিছোঁ আপোনালোকে গৈ এবাৰ এবাৰ ভিজিট কৰিব ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব তো বাস আজিলৈ আহোঁ জয় অসম ঘৰত থাকক সুৰক্ষিত থাকক